দুদনৈ বাইক চুৰৰ টিহিল খিলনি চাৰিখনকৈ দুচকীয়া বাহন চুৰি হৈছে দুদনৈ চহৰত মই এতিয়া উপস্থিত দুদনৈ ঠেকা আৰু ইয়াৰ পৰাও যোৱা নিশা চোৰে লৈ গল দুখনকৈ স্কুটি এৰ ইয়াৰে যি পৰিৱেশ সেয়া মোৰ সহযোগীয়ে দেখুৱাব এইটো ঘৰতে নিশাৰ ভাগত স্কুটি দুখন ৰখা এখন স্কুটি ৰখা আছিল আৰু আনখন স্কুটি এইটো ঘৰৰ কাষতে এঘৰ লোকৰ ঘৰত ৰখা হৈছিলে ৰাতি নিশাৰ ভাগত স্কুটি দুখন আছিলে কিন্তু নিশাই চোৰে ঘৰত প্ৰৱেশ কৰি আহ দুখনকৈ স্কুটি এখন অতি নতুন স্কুটি মাত্ৰ ডেৰমাহ হৈছিলে ক্ৰয় কৰা আৰু এই স্কুটি দুখন চোৰে লৈ উঠোৱা হৈছে কিন্তু তৎসত্বেও প্ৰায় প্ৰতিদিনে এই এনেকুৱা ধৰণৰ দুচকীয়া বাহন চুৰি হৈ আছে বুলি কলেও আচলতে ভুল কোৱা নহব কাৰণ বিগত পাঁচটা দিনত আহ চাৰিখনকৈ দুচকীয়া বাহন চুৰি হৈছে তাৰপিছতো কিন্তু দুধ নৈ আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পৰা হোৱা নাই ইয়াৰ পূৰ্বে যদি আমি প্ৰায় দুটা মাহৰ কথা যদি কওঁ প্ৰায় দুটা মাহত সাত খনৰ অধিক বাহন বাইক চুৰি হৈছে কিন্তু এতিয়ালৈকে এখনো চুৰি বাহন উদ্ধাৰ কৰা কৰিবলৈ সক্ষম হোৱা নাই দুদনৈ আৰক্ষী তথা চোৰৰো কোনো সু সূত্ৰ উলিয়াব পৰা নাই সক্ষম হোৱা নাই এইসকল ভুক্তভোগী তেখেতসকলৰ পৰা মই কথা পাতিব বিচাৰিম কি আছিলে মই জুপিটাৰ হল মানে এতিয়া পোৱা নাই এজাহাৰ দিছো থানাত গম নাপালো এজন জেঠি মা ঢুকাইছে মই তাতে আছিলো সময় কাৰণে মানে আলোচনা বিবেচনা কৰি কিনে তাৰপিছত আহি কিনে চাৰ্জ অলপ সময় কাৰণে থৈছিলো আৰু থৈ কিনে মই আৰু সোনকালে উঠিব লাগিব বুলি ভাবি কিনে সেনেকা আছিলে পুৱা উঠি কিনে চাওঁ নাই লগ কৰা গাড়ীখন ডেৰমাহ মান হৈছিলে ইয়াৰ আগতো এনেকে বাইক চুৰ হৈ থকা ঘটনা শুনা পাই শুনি শুনি পাই আছো বহুত চাইছে আমাৰ নিজৰ কিছুমান লগৰীয়া বিতা কৰো গৈছে কিন্তু বৰ্তমান লৈকে দেখোন পৰা নাই আপোনাৰ স্কুটি আছে অ স্কুটি আছে এন্টৰ ঘৰৰ পৰা লৈ গল ঘৰৰ পৰা লৈ গৈছে ঘৰৰ ভিতৰত আছিল নে বাহিৰত ৰখা আছিল মানে এইখিনি দি আছিল ফটা ইয়াতে ৰখা হয় কেতিয়া গম্পা ৰাতি পুৱা গম্পা ৰাতি পুৱা গম্পা লৈ মানে পুলিচ আহিছিল পুলিচ আহিছিল এজাহ দিয়া হৈছে অ দিয়া হৈছে এনেধৰণে যে বাইক চুৰি হৈয়ে আছে সঘনাই প্ৰায় আমি শুনিবলৈ পাওঁ বাইক চুৰি হৈয়ে থাকে উদ্ধাৰ কৰিব পাৰিছে আহ্বানে চোৰকেইটাক ধৰিব লাগে আৰু যেন চোৰ নহয় এনেধৰণে এতিয়া আহ চোৰৰ উপদ্ৰৱত কাহিম অধিহৰণ সোৱব লগা হৈছে সাধাৰণ ৰাইজে কিয়নো মই এটা কথা বাৰম্বাৰ কম প্ৰায় নিতৌ বুলি কলেও ভুল কোৱা নহব কোনোবা নহয় কোনোবা প্ৰান্তত দুচকীয়া বাহন চুৰি হৈ চুৰি হবলৈ ধৰিছে আৰু আৰক্ষীক এক প্ৰকাৰ দি এনেধৰণে চৰে নিতৌ চুৰি কাৰ্য সংঘটিত কৰি আছে কিন্তু আৰক্ষীয়ে এতিয়ালৈকে এই চুৰি হোৱা বাইকসমূহৰ উলিয়াব পাৰিছে নে চোৰৰ কোনো সংসূত্ৰ উলিয়াব পাৰিছে যোৱা পঁচিছ তাৰিখে দুখনকৈ পালচাৰ বাইক চুৰি হৈছিলে থানাৰ পৰা মাত্ৰ দুশ মিটাৰ নিলগতে সেই চোৰৰো কোনো সংসূত্ৰ নাই চুৰি হোৱা বাইকৰো কোনো খবৰ নাই আৰু এনেধৰণে এতিয়া দুৰ্নৈত আৰক্ষী প্ৰশাসনৰ আচলতে যি আহ কৰ্মকাণ্ড সেই কৰ্মকাণ্ডত এতিয়া স্থানীয় যিসকল ৰাইজ আছে খবিত হৈ পৰিছে কিয়না এনেধৰণে যদি বাইক স্কুটিসমূহ চুৰি হৈ থাকে তেতিয়াহ'লে ৰাইজৰ নিৰাপত্তা কট বুলি প্ৰশ্ন উত্থাপন কৰিছে একাংশই গতিকে আৰক্ষী লৈ আহ্বান কৰিছে অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰক আৰু চুৰি হোৱা বাইকসমূহ উদ্ধাৰ কৰাৰ লগতে এই যিটো চক্ৰ আচলতে এটা গাড়ী চুৰি চক্ৰ দুৰ্নৈত প্ৰৱেশ কৰিছে এই গাড়ী চুৰি চক্ৰটোক অতি সোনকালে উৎকাত কৰিব লাগে অন্যতম এনেধৰণে নিতৌ বাইক তথা দুচকীয়া বাহনসমূহ চুৰি হৈয়ে থাকিব